মই মন্মী, চেফ মন্মী কিটচেনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি কাচকলৰ এটা বৰ ধুনীয়া ৰেচিপি লৈ আহিছোঁ। মোৰ খুবেই ভাল লাগে খাই এই ৰেচিপিটো, আৰু বনাবলৈও অতিয়ে সহজ। খাই কিন্তু খুবেই ভাল পাব যদি আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰে। ৰেচিপিৰ বাবে মই লৈছোঁ এয়া 5টা কাচকল, আৰু কাচকলকেইটা বহুত ডাঙৰ নহয় যদিও কিন্তু পুৰঠ। বাকলি গুচাই এয়া চব মই ইমানটো চাইজত পিচ কৰি লৈছোঁ। বাকলি গুচাওঁতে মই হাতত আৰু কটাৰীখনত অকণমান তেল লৈ লৈছিলোঁ যাতে চেকা বা আঠা নালাগে। এতিয়া মই ইয়াত অলপ হালধি দিছোঁ আৰু অকণমান নিমখ দিছোঁ, আৰু গোটেইখিনি মই ভালকৈ জোকাৰি জোকাৰি মিলাই লৈছোঁ। কাচকলখিনি ইয়াত মিলোৱা হৈ গৈছে নিমখ হালধি। এতিয়া মই এখন কেৰাহী গৰম কৰি অলপ ৰিফাইন তেল দিছোঁ। আপোনালোকে সৰিয়হ তেলো দিব পাৰে, মই ৰিফাইন তেলেই দিছোঁ। আৰু মই গোটেইখিনি একেলগে দি কম জুইত অলপ ফ্ৰাই কৰি ল'ম যাতে কাচকলখিনি সিজে আৰু এটা সুন্দৰ ৰং হৈ যায়। তেল অকণমান সৰহকৈ দিছোঁ কিয়নো মই কাচকলখিনি গোটেইখিনি একেলগে ফ্ৰাই কৰিছোঁ। আপোনালোকে যদি কম তেল ব্যৱহাৰ কৰোঁ বুলি ভাবে তেতিয়াহ'লে কাচকলখিনি কম কমকৈ লৈ ফ্ৰাই কৰিব। আৰু এয়া চাওক, এইখিনি কাচকল ভজা হৈ গৈছে, ৰংটো ধুনীয়া হৈছে, প্ৰায় 90%মান এনেকৈ সিজিয়ে গৈছে। এতিয়া মই গোটেইখিনি কাচকল কাঢ়ি ল'লোঁ। কেৰাহীত তেল অলপ সৰহ আছে, সেইকাৰণে মই অলপ তেল কমাই ৰাখিছোঁ। এতিয়া মই বাকী থকা তেলখিনিত এই চাওক 2টা শুকান জলকীয়া আৰু কেইখিলামান নৰসিংহ পাত দিছোঁ। নৰসিংহ পাত আৰু শুকান জলকীয়াটো ভাজ খোৱাত মই 2টা মিডিয়াম চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি দিছোঁ। এইখিনি কম জুইত মই ভালকৈ লৰাই পেলাই ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। লাহে লাহে ৰং সলনি হৈ আহিছে, পিঁয়াজখিনি ভাজ খাইছে, আৰু মই এতিয়া ইয়াত দিছোঁ 1/2 চামুচ নহৰু বটা, 1/2 চামুচ আদা বটা। এতিয়া মই এইখিনি কম জুইত ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। প্ৰায় ৰং সলনি হৈ আহি আছে, পিঁয়াজখিনি ৰঙচুৱা হৈছে। এতিয়া মই ইয়াত জোখত হালধি দিছোঁ, কিটচেন কিং চব্জি মচলা দিছোঁ মই 1 চামুচ, ধনিয়া গুড়ি 1/2 চামুচ আৰু জলকীয়া গুড়ি দিছোঁ মই 1 চামুচ। এতিয়া এইখিনি মই ভালকৈ লৰাই ল'ম। তেলত ভাজ খালে মচলাখিনি খুব ধুনীয়া ৰং আহে। আৰু মই 3টা বিলাহী, মিডিয়াম চাইজৰ বিলাহী মিক্সিত মাৰি দিছোঁ। বিলাহীখিনি ভালকৈ পকা নহয় অথচ কোমল নহয়, সেইকাৰণে মই মিক্সিত মাৰি দিছোঁ। আৰু মই মিক্সিটো অখালি পেলাই অকণমান পানী দি দিছোঁ। যদি আপোনালোকৰ পকা কোমল বিলাহী থাকে তেতিয়াহ'লে মিহি মিহিকৈ কাটি দিলেও হ'ব, সোনকালেই গলি যাব। আৰু এইখিনি চব মই কম জুইত ভাজি আছোঁ, আৰু টেষ্টটো বেলেঞ্চ কৰিবলৈ মই অকণমান চেনি দিছোঁ। বিলাহী যদি মিঠা থাকে তেতিয়াহ'লে চেনিটো নিদিলেও হ'ব। আৰু এয়া চাওক, মচলাখিনি ধুনীয়া ৰং আহিছে আৰু লাহে লাহে তেল এৰি দিছে। এই পইণ্টটোতে মই এতিয়া ভাজি থোৱা কাচকলখিনি দি দিম। এতিয়া মই ইয়াৰ কাচকলখিনি দি দিছোঁ আৰু মই ভালকৈ লৰাই ল'ম। খুব ধুনীয়া গোন্ধ আহিছে। আচলতে কিটচেন কিং মচলাটো চব্জিত, যিকোনো চব্জিত দিলে খুবেই ভাল লাগে মোৰ। আপোনালোকে যদি ব্যৱহাৰ কৰা নাই ব্যৱহাৰ কৰি চাবচোন, সেইটো দিলে বিশেষ ধৰণৰ আৰু বেলেগ মচলা নিদিলেও হয়। অকণমান মই পানী দিছোঁ আৰু জোখত নিমখ দিছোঁ। এতিয়া মই এইখিনি ভালকৈ লৰাই পেলাই কম জুইত প্ৰায় 3 মিনিটমান সময় ঢাকি ৰাখিম। যিহেতু কাচকলখিনি 90%হে সিজিছিলে, আৰু কম জুইত ঢাকি থ'লে ইয়াৰ মচলাখিনি কাচকললৈ সোমাই যাব আৰু খুবেই টেষ্টি হ'ব খাবলৈ। এয়া প্ৰায় 3 মিনিট হৈ গ'ল, মই আপোনালোকক উদঙাই দেখুৱাইছোঁ। চাওক, খুব ধুনীয়াকৈ কাচকলখিনি সিজিও আহিছে আৰু মচলাখিনি তাত হাবত খাই ধৰিছে। আৰু এতিয়া মই ইয়াত কেঁচা ধনিয়া কাটি দিম। আপোনালোকে ভাজিখনত অকণমান জোল ৰাখোঁ বুলি ক'লে জোল ৰাখিব পাৰিব, খাবলৈ খুবেই ভাল লাগে। আচলতে মই ঔটেঙা আৰু বিলাহী দি পেলাই টেঙা দাইল বনাইছোঁ, সেইকাৰণে ইয়াৰ লগত জ্বলা এনেকুৱা ভাজি এখন খাবলৈ খুবেই ভাল লাগে। আৰু মই জোলটো কমাই ৰাখিছোঁ, আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ বনাই ল'ব, খুবেই ভাল লাগে। এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাব। আজি মোৰ এই কাচকলৰ ৰেচিপিটো কেনেকুৱা পালে বাৰু? যদি ভাল পালে নিশ্চয় লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যিসকল নতুন দৰ্শক মোৰ চেনেল চাই আছে, আপোনালোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব। আৰু বেল আইকনটো দবাই দিলে আপোনালোকলৈ অপশ্যন আহিব ওপৰৰ অলটোত টিপিব, তেতিয়া মোৰ সকলো ভিডিঅ'বিলাকে আপোনালোকলৈ সোনকালেই যাব।
তেন্তে আজিলৈ আহোঁ, পুনৰ লগ পাম এটা নতুন ৰেচিপিৰে। ধন্যবাদ।